সংগীত নাটক একাডেমি বঁটা। 2022-23 বৰ্ষত 92 গৰাকী শিল্পীলৈ সংগীত নাটক একাডেমি বঁটা আগবঢ়োৱা হৈছে। সংগীত নাটক একাডেমি ৰত্ন বঁটা আগবঢ়োৱা হৈছে নাট্যশিল্পী দুলাল ৰয়লৈ। বঁটা ঘোষণা হোৱাৰ পিছতে উৎফুল্লিত শিল্পী দুলাল ৰয়। সন্মান সকলোৱে বিচাৰে আৰু সন্মান পালে সকলোৱে আনন্দিত উৎফুল্লিত হয়। যিসকল শিল্পকৰ্মত জড়িত, যিসকল নাট্যকৰ্মত জড়িত, যিসকল সংগীতত জড়িত, তেওঁলোক আটাইভাৱে লগত লৈ মই সন্মানৰ অধিকাৰী হ'ব বিচাৰোঁ আৰু সেইকাৰণে মই আনন্দিত আৰু গৌৰৱান্বিত। ভাৰত চৰকাৰৰ সংগীত নাটক একাডেমি বঁটা ঘোষণা হোৱাৰ পিছতে মাজুলীত সৃষ্টি হৈছে আনন্দমুখৰ পৰিৱেশ। সত্ৰভূমি মাজুলীৰ 3 গৰাকী বিশিষ্ট শিল্পীলৈ ভাৰত চৰকাৰৰ সংগীত নাটক একাডেমি আৰু পণ্ডিত বিছমিল্লা খা যুৱ বঁটা আগবঢ়োৱা হৈছে। ঐতিহ্যপূৰ্ণ শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰীয়া সংস্কৃতিৰ সাধক ভৱেন বৰবায়নলৈ সত্ৰীয়া নৃত্যত 2023 বৰ্ষৰ সংগীত নাটক একাডেমি বঁটা ঘোষণা কৰা হৈছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ দাঙি ধৰি অংকীয়া নাটক এক নিৰ্ণায়ক গতি প্ৰদান কৰি অহা বিশিষ্ট শিল্পী কৰুণা বৰালৈ 2022 বৰ্ষৰ সংগীত নাটক একাডেমি বঁটা আৰু শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰীয় সংস্কৃতিৰ সাধক মুকুন্দ শইকীয়া বৰবায়নলৈ আগবঢ়োৱা হৈছে সংগীত নাটক একাডেমিৰ পণ্ডিত বিছমিল্লা খা যুৱ বঁটা। আৰু আজি পবিত্ৰ মুহূৰ্তত মই পুনৰবাৰ মোৰ যিসকল গুৰু অধ্যাপকৰ ওচৰত মই শিক্ষা প্ৰদান মানে গ্ৰহণ কৰিছিলোঁ সকলোলৈকে মই সেৱা নিবেদন কৰিছোঁ। পুনৰবাৰ সংগীত নাটক একাডেমিৰ কৰ্মকৰ্তাসকললৈ সেৱা নিবেদন কৰিছোঁ। এই সন্মান দিয়াৰ কাৰণে মই গৌৰৱান্বিত, যিহেতু এই গৌৰৱ মোৰ নহয়, এই সমাজৰ। এই যিভাগ সন্মান ভাৰত চৰকাৰে দিছে সেইটো সন্মান আমাৰ নহয়, আমাৰ উত্তৰ কলে সত্ৰৰ সমূহ বৈষ্ণৱৰ অধিকাৰকে প্ৰমুখ্য কৰি যিমানখিনি আমাৰ সত্ৰ প্ৰেয়সী, আমাৰ প্ৰতি যাৰ প্ৰেয়সী, কৃষ্টিৰ প্ৰতি প্ৰেয়সী, তেখেতসকলৰ প্ৰতি আমাৰ আভাস থাকিল। একে সময়তে মাজুলীৰ 3 গৰাকী বিশিষ্ট শিল্পীলৈ ভাৰত চৰকাৰৰ সংগীত নাটক একাডেমিয়ে এই সন্মান আগবঢ়োৱাত মাজুলীত এক আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হোৱাৰ লগতে 3 গৰাকী শিল্পীক উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰৰ চৰাত মাজুলীৰ বিধায়ক ভুৱন গামে সম্বৰ্ধনা জনায়। মই বিশেষকৈ বেছিকৈ মই আনন্দিত হৈছোঁ, তেখেতসকলতকৈ মই বেছি আনন্দিত হৈছোঁ কাৰণ মোৰ সমষ্টিৰ পৰা 3 জন একাডেমি বঁটা লাভ কৰিছে। খুব ধুনীয়া আদৰণা কৰাৰ কাৰণে তেখেতসকলে সেই বঁটা লাভ কৰিবলৈ সক্ষম হৈছে। ইয়াৰোপৰি গীতিকাৰ লক্ষ্য হীৰা দাসলৈ সংগীত নাটক একাডেমি বঁটা, লোক সংগীতত তৰাৱতী বৰি, সত্ৰীয়া শিল্পী ডিম্পী বৈশ্য, মুকাভিনয়ৰ বাবে মুকুন্দ নাথ, পুতলা নাচৰ বাবে বিনীতা দেৱী, কথকত মেঘৰঞ্জিনী মেধি আৰু সত্ৰীয় নৃত্যত মুকুন্দ শইকীয়ালৈ আগবঢ়োৱা হৈছে বিছমিল্লা খা বঁটা। বশিষ্ঠৰ পৰা উৎপল হালৈৰ সহযোগত মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, News18 অসম নৰ্থ ইষ্ট।